সকল, আমি ইতিমধ্যে 91তম শ্রীমন্ত শঙ্করদেব সংঘর বার্ষিক অধিবেশনের স্থলের চিকিৎসা বিভাগত আছো, চিকিৎসালয় আছো, চিকিৎসালয় উপসমিতির সভাপতি আর সম্পাদকও আমার লগত আছে। আমি লগত আমি জানিবলে চেষ্টা করিম আগন্তুক দিনত আমার আই বাব সকলের কারণে চিকিৎসার ক্ষেত্রে আপনার একটা গুরুত্বপূর্ণ বিভাগের আপনাদের দায়িত্ব অর্পণ করেছে আর দায়িত্ব আপনাদের লৈছে। গতি আপনার চিকিৎসার ক্ষেত্রে আমাক আই বাব সকল কিদরে সেবা আগবাব পারে আপনার চমু করে আমার আগত বক্তব্যটা দাঙি ধরো। কৃষ্ণ, মই আপনার নমস্কার দিছো যে আপনার চ্যানেল। মই ডক্টর নরেন নির্মলিয়া হয় আর মই চিকিৎসা উপসমিতির সভাপতি হয় আর মোর লগত আছে আমার সম্পাদক প্রবীণ বৰদলৈ, এখেত আমার সম্পাদক হয় আর বাঁফালে আছে আমার ফুকন বাদ ডাঙরিয়া, এখেত হেৰি সহকারী সম্পাদক হয়। আমার সদস্য সকলেও আছে আর এখেত আমার এই কি চলিয়া বাব, এখেতও আমার কার্যালয় সম্পাদক এই সম্পাদক হয়। আপনার চিকিৎসালয় আই মাতৃ আছে, আই মাতৃগৰাকীও আমার আই কল্যাণ সমিতির কেন্দ্রীয় সদস্য হয় আর তেখেতে আমার লগতে সহযোগ করে থাকে। আর কথা হল কি, আমি এই চিকিৎসালয়টোত এই চিকিৎসালয় হিসাবে ব্যবহার করি, মানে যিকোনো পেশেন্ট যদি আমার সভাস্থলীত পড়ি যায়, মূল ঘরে পড়ি যায়, যিয়ে নহক বা ডিসেন্ট্রি হয়, তেওঁলোক তৎক্ষণাৎ এই আমি হসপিটালে লৈ অহাৰ ব্যৱস্থাটো কৰিছোঁ আৰু আমাৰ এম্বুলেন্স থাকিব। যদি আমি ইয়াত অপাৰক হয় উন্নত চিকিৎসাৰ কাৰণে আমি চিকিৎসালয় লৈ যাম। গতিকে চিকিৎসালয় নিয়াৰ ব্যৱস্থাটো আমাৰ 108 থাকিব বা সৰু এম্বুলেন্স থাকিব, মোবাইল ভান থাকিব, মানে ক'বলৈ গ'লে উন্নত মানৰ এখন নার্সিং হোমে ক'ব পাৰি, উন্নত নার্সিং হোম বুলি কওক হস্পিটেল বাৰু হয়। মোবাইল মেডিকেল ইউনিটৰ পৰা আহিব, তাত ডক্টৰ থাকিব, প্ৰত্যেকতে ডক্টৰ নার্স ফাৰ্মাচিষ্ট সবেই থাকিব, মেডিচিন থাকিব আৰু লগতে আমাৰ মেডিকেল কলেজৰ পৰা আহিব, মেডিকেল কলেজৰ পৰা ডিব্ৰুগড় মেডিকেল কলেজৰ পৰা আহিব, তেওঁলোকে তিনিজন ডক্টৰ আহিব, চাৰিজন ডক্টৰ আহিব মেডিকেল মোবাইলত। ডক্টৰবিলাকৰ কাৰণে থকা মেলাৰ সুবিধা আয়োজন কৰিছে নেকি? শিবিৰতে আমি হেৰি কৰিম, তেখেতসকলৰ কাৰণে থকা মেলা কৰিম, ৰাতি দিন আমি 24 ডিউটি থাকিব লাগিব। গতিকে 24 ডিউটিত আমি আমাক তেওঁলোকক চাৰ্ভিচ দিব লাগিব, খোৱা বোৱাবো আমি তেওঁলোকক দিব লাগিব, নার্স, প্যারামেডিকেল স্টাফ, ডক্টর সবকে খোৱা বোৱাৰ ব্যৱস্থা কৰিব লাগিব আৰু ৰাতি মোবাইল ভান দিব। আৰু কি কৈছে, মোবাইল ভান অইল ইণ্ডিয়াৰ পৰা মোবাইল ভান এখন মোবাইল ভান দিব না? গতিকে আমি তাত ডাক্তর নার্স থাকিব, তাতো থাকিব। গতিকে আমি আশা কৰিছোঁ সকলোমে আমি এই অধিৱেশন ভাগ আহি কৰিব। আৰু এজন উদযাপন সমিতিৰ সহকাৰী সম্পাদক আছো, আপোনাৰ প্ৰথম পৰিস্থিতি আৰু কোভিডৰ পৰিস্থিতি আৰু এতিয়াৰ পৰিস্থিতিৰ বিষয়ে আপোনাৰ দেখি কেনেকুৱা অনুভৱ হৈছে বাৰু? কৃষ্ণ হয়, জয়গুৰু শংকৰ, আজি আমি দেখিব পৰা কোভিডৰ পৰিস্থিতি যিটো অৱস্থা আমাৰ হৈছিলে, ভকতৰ চকুলৈ চকু পানী বৈছিলে, যিহেতু ইমান ডাঙৰ আয়োজন কৰাৰ পাছত সহস্ৰজন আমাৰ লাখ লাখ ভকত আহিব, ভকত আমাৰ ভকতৰ সমাগম হ'ব আৰু ইত্যাদি আমাৰ পৰিকল্পনা আছে আৰু ভকত সেৱা কৰিবলৈ সহস্ৰ ভকতক আমি সেৱা শুশ্ৰূষা কৰিবলৈ সবলে প্ৰস্তুত কৰিছিলোঁ, কিন্তু মাজতে এই যিটো পৰিস্থিতি হৈছিলে তাৰ কাৰণে মানে সকলো ভকতে ইমান দুখ পাইছিলে। কিন্তু এতিয়া দেখিছোঁ আমাৰ যিটো পৰিস্থিতি হ'ল, এতিয়া সম্পূৰ্ণ কোভিড আঁতৰিল বুলি যেতিয়া আমি গম পালোঁ, এতিয়া সম্পূৰ্ণ আমাৰ ভকতসকলৰ হাঁহি আহিছে, এতিয়া ভকতৰ সুদ বৈছে আৰু ভকতৰ প্ৰতিটো কামতেই সহযোগিতা আমি দেখিছোঁ। গতিকে আমাৰ এই অধিৱেশন সৰ্বাংগ সুন্দৰ হ'ব বুলি আমি আশা ৰাখিছোঁ আৰু ভগৱানে আমাক কৃপা কৰিব বুলি আমি ভগৱানৰ চৰণলৈ সেৱা নিবেদন কৰি এই কৰ্মভাগি আমি আগবঢ়াইছোঁ। কৃষ্ণ ধন্যবাদ। আৰু মই আপোনাৰ পৰা জানিব বিচাৰিম যে যিসকল আমাৰ আই বাপসকল ইয়াত উপস্থিত হ'ব, তেখেতসকলৰ মাস্ক আৰু চেনিটাইজাৰ আৰু তেখেতসকলৰ ছেকেণ্ড ড'জৰ কিবা এটা নিৰ্দেশনা আছে নেকি? মাস্কৰ ব্যৱস্থাটো আমি কৰিছোঁ, চেনিটাইজাৰ ব্যৱস্থাটো কৰিছোঁ আৰু ছেকেণ্ড ড'জৰ বিষয়ে আমি নাহৰকটীয়া চিভিল হস্পিটেলৰ হেডৰ লগত আৰু ইফালে নাহৰণি
প্ৰজেক্টৰ হেডৰ লগত আমি ছেকেণ্ড ডোজ দিয়াৰ বিষয় লৈ আমি আলোচনা কৰিম। তেতিয়াহ'লে আপুনি শিশু আই মাতিৰ কি কৈছিলে আপোনাৰ কৈছিল শিশু আই কল্যাণ সমিতিৰ সহকাৰী সম্পাদক নিৰ্চলে হয়। আপুনিও এটা আহ্বান জনাব নেকি যে আমাৰ যিবিলাক আই ভক্তসকল আহে যিহেতু কোভিডৰ মাস্ক আৰু চেনিটাইজাৰ এতিয়ালৈকে নিষিদ্ধত উঠাই দিয়া নাই চাগে, তেখেতসকলকো যে এই বস্তু দুপদ ব্যৱহাৰ কৰিবৰ কাৰণে এটা আহ্বান জনাব নেকি? কৃষ্ণ, আপোনালোকৰ চেনেলৰ জৰিয়তে আমি 91 সংখ্যক বাৰ্ষিক অধিৱেশনলৈ আগমন ঘটা সমূহ ভকত বান্ধৱক সেৱাৰে আহ্বান জনাওঁ। যিহেতু চৰকাৰে এটা সুস্থিৰ পৰিৱেশ বৰ্তমানে ঘোষণা কৰিলেও বাধ্যতামূলক হিচাপে মাস্ক আৰু চেনিটাইজাৰ ব্যৱহাৰটো কৰি উঠাই দিয়া হোৱা নাই, গতিকে সকলো ভকত বান্ধৱে কোনোবাখিনি যদি অসুবিধা হয় তেতিয়াহ'লে আমাৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশনস্থলীত এয়া চিকিৎসালয় ৰূপত গঢ়ি উঠা এই চিকিৎসালয়ত চিকিৎসা লোৱাৰ লগতে এই চেনিটাইজাৰ আৰু মাস্কৰ ব্যৱস্থাখিনিও ৰখা হৈছে, গতিকে সকলোকে আমি এটা সুস্থিৰ মন আৰু সুস্থিৰ পৰিৱেশত থাকিবৰ কাৰণে আমি ভগৱন্তৰ শ্ৰীচৰণত প্ৰাৰ্থনা জনাইছোঁ। আৰু আপুনি জানি ভাল পাব এই যে আমাৰ অধিৱেশনস্থলীত ভকত বান্ধৱসকলৰ যিটো কোনোবা যদি হঠাতে অসুস্থ হৈ যায় তেতিয়াহ'লে আমাৰ সেৱা বাহিনীৰ সেৱকসকলে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰি আমাৰ চিকিৎসালয়লৈ নিয়াৰ যিটো সেৱাৰ মনোভাৱ সেইটো দেখি আমি নিজেও অভিভূত হওঁ আৰু আপোনালোকেও সেইটো প্ৰত্যক্ষ কৰিলে অনুভৱ কৰিব এটা সুন্দৰ ব্যৱস্থাপনা আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংকট আছে। ধন্যবাদ। আমি পুনৰবাৰ নিৰ্মলীয়া ছাৰ ওচৰলৈ আহিছোঁ, আপোনালোকৰ টোল ফ্ৰী নাম্বাৰ ব্যৱহাৰৰ কাৰণে কিবা ব্যৱস্থা লৈছে নেকি হাতত উত্তৰ তিনিদিনৰ কাৰণে? নাই, বৰ্তমানলৈকে আমাক এতিয়ালৈকে টোল ফ্ৰী নম্বৰটো হেৰিটো দিয়া নাই। হয়, আমি সেইটো ব্যৱস্থা আমি আমাৰ কাৰ্যালয়ত কথা পাতিছোঁ হয় যে এটা নম্বৰ দিব লাগিব যাতে যিকোনো সময়তে আমাক দৰকাৰ হ'লে আমি পোৱাকৈ। ঠিক আছে, তেতিয়াহ'লে আগন্তুক যিহেতু ৰাঙলী পথাৰ দ্বিতীয় বৈকুণ্ঠ পুৰীলৈ পৰিণত হ'বলৈ গৈ আছে, ইয়াত লাখ লাখ ভক্ত সমাগম ঘটিব, গতিকে সকলোৱে সুস্বাস্থ্য সকলোৱে প্ৰদান কৰক আৰু তেখেতসকলে যাতে চিকিৎসকসকলৰ যিটো নীতি নিৰ্দেশনা দিছে তেখেতসকলেও মানি চলক। আজিলৈ আপোনালোকৰ ওচৰত আহিছোঁ, ধন্যবাদ। হে ৰাম শ্ৰীমন্ত শংকৰদেৱ সংঘ, এ ভক্তি বাঢ়ে ভকতৰ, কলিযুগে শুদ্ধ অনুষ্ঠান মোৰ বান্ধয়ো শংকৰ সংঘ হওক আয়ুষ্মান।